নমস্কাৰ প্ৰিয়দৰ্শক দীপালী ৰান্ধনীশাললৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই আপোনালোকলৈ আগবঢ়াইছোঁ ফুলকবিৰ অতি সোৱাদযুক্ত এটা ৰেচিপি সাধাৰণভাৱে ফুলকবিৰ ভাজি বনাই আমি খায়েই থাকোঁ নহয়নে কিন্তু মই আজি অলপ বেলেগ ধৰণেৰে বনাইছোঁ মই বনোৱাৰ ধৰণেৰে আপোনালোকেও এদিন বনাই খাবচোন আশা কৰিছোঁ এই সোৱাদ আপোনালোকে নিশ্চয় ভাল পাব এতিয়া তেনেহ'লে মই বনোৱাৰ পদ্ধতিটো এবাৰ চাই লওকচোন চাই যদি ভাল পায় তেনেহ'লে ৰেচিপিটো লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে তেখেতসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আহকচোন তেনেহ'লে এতিয়া ৰেচিপিটোৰ মাজলৈ যাওঁ প্ৰথমতে ফুলকবিটো এনেকুৱা ছাইজত কাটি লৈ এয়া মই গৰম পানী দি তিয়াই থৈছোঁ লগতে এটা আলু ডাঙৰ ডাঙৰকৈ কাটি লৈ সেইটো পানীত তিয়াই থৈছোঁ গ্ৰেভি বনাবৰ বাবে লৈছোঁ দুটা মিডিয়াম চাইজৰ পিঁয়াজ এটুকুৰা আলু দহ বাৰটা কাজু ছয় সাত ফুটা নহৰু দুটা কেঁচা জলকীয়া আৰু এক কেজি আদা এইখিনি গুড়ি কৰি ল'ম দুটা বিলাহী এনেদৰে কাটি লৈছোঁ আৰু ল'ব লাগিব নিমখ গুড়ি মছলাৰ বাবে আমাক লাগিব ডাঙৰ চামুচেৰে আধা চামুচ জিৰা গুড়ি ডাঙৰ চামুচেৰে আধা চামুচ ধনিয়াৰ গুড়ি ডাঙৰ চামুচেৰে আধা চামুচ ৰঙা জলকীয়াৰ গুড়ি আৰু লাগিব জোখমতে হালধি গুড়ি এতিয়া ফুলকবি আৰু আলুখিনি আমি ফ্ৰাই কৰি ল'ব লাগিব তাৰ কাৰণে এয়া গৰম তেলত দিছোঁ প্ৰথমতে আলুকেইডখৰ অকণমান নিমখ আৰু অকণমান হালধি ইয়াতে ছটিয়াই দিছোঁ আলুখিনি অলপ ৰঙচুৱা হোৱালৈকে এনেকৈ লৰাই লৰাই ভাজি ল'ব লাগিব গেছটো মিডিয়ামত ৰাখি আলুখিনি ভাজিব লাগিব এয়া মোৰ আলুকেইডোখৰ ভজা হৈয়ে গৈছে এতিয়া তেলৰ পৰা এইকেইডখৰ উঠাই ল'ম এতিয়া এইখিনি তেলতে ফুলকবিখিনিও ফ্ৰাই কৰি ল'ম গোটেইখিনি ফুলকবি এতিয়া ইয়াত এনেদৰে বাকী দিম আলুখিনিৰ দৰে ফুলকবিখিনিও অলপ ৰঙচুৱা হোৱালৈকে এনেদৰে তেলত লৰাই লৰাই ভাজিব লাগিব পাঁচ ছয় মিনিট এনেদৰে ভজাৰ পাছতে এইখিনি নমাবৰ হৈ যাব এয়া এইখিনি হৈ গ'ল এতিয়া মই এইখিনি নমাই লৈছোঁ আটাইখিনি ফুলকবি মই এনেদৰে নমাই লৈছোঁ কেৰাহীত ৰৈ যোৱা এই তেলখিনিতে এতিয়া আমি গ্ৰেভিখিনি বনাব লাগিব গ্ৰেভীৰ বাবে লোৱা সামগ্ৰীখিনি এয়া মই মিক্সিত গুড়ি কৰি ল'লোঁ এতিয়া এইখিনি তেলতে দি দিব লাগিব আটাইখিনি পেষ্ট তেলত দিয়াৰ পিছত এইখিনি ভাল ধৰণে লৰাই লৰাই ভাজি থাকিব লাগিব এনেধৰণে পাঁচ ছয় মিনিট ভজাৰ পাছতে নহৰু আদাৰ কেঁচা গোন্ধটো যেতিয়া নোহোৱা হ'ব তেতিয়াই ইয়াতে দিব লাগিব আগতে যোগাৰ কৰি ৰখা গুড়ি মছলাখিনি এতিয়া এইখিনি ভাল ধৰণে মিলাই দিব লাগিব মছলাখিনি কেৰাহীৰ তলত লাগি নাযাবলৈ ইয়াতে অকণমান পানী দিব লাগিব গতিকে মিক্সি জাৰটো খালি অকণমান পানী ইয়াত দি দিলোঁ এতিয়া আটাইখিনি ভাল ধৰণে মিলাই লৈ ইয়াতে এতিয়া দিব লাগিব জোখমতে নিমখ ফুলকবি আৰু আলু ভজাৰ সময়তো নিমখ দিয়া হৈছিল গতিকে সেই হিচাপটো মনত ৰাখিয়ে এতিয়া নিমখটো দিব এতিয়া মই ইয়াতে অকণমান চেনিও দিম আপোনালোকে যদি চেনি নিদিয়ে তেতিয়াহ'লে নিদিলেও হ'ব মছলাখিনি কিন্তু মই একেবাৰে কম জুইতে আৰম্ভণিৰ পৰা ভাজি আছিলোঁ আপোনালোকেও জুইটো কমাই ৰাখিব মছলা ভজা হৈ গ'ল গতিকে ভাজি ৰখা ফুলকবি আৰু আলুখিনি এতিয়া ইয়াতে বাকী দিলোঁ এতিয়া আটাইখিনি ভাল ধৰণে মিলাই দিব লাগিব মছলা আৰু পাচলিখিনি ভালদৰে মিলি গৈ যেতিয়া ভাজ খাই যাব তেতিয়া ইয়াতে মিলাই দিব লাগিব আগতে কাটি ৰখা বিলাহী দুটা এয়া বিলাহীখিনি এতিয়া ইয়াতে দি দিছোঁ এতিয়া এবাৰ লৰাই ইয়াতে দি দিম জোখমতে পানী এয়া মই গৰম পানী দিছোঁ পানী বহুত বেছি দিব নালাগে কাৰণ এইখিনি বেছি জুলীয়া নকৰোঁ এবাৰ ভালকৈ লৰাই লৈ এইখিনি এতিয়া ঢাকোন মাৰি সিজিবলৈ দিম মাজে মাজে ঢাকোন উদঙাই লৰাই দিব লাগিব আকৌ এবাৰ হেতাখনেৰে চেক কৰি ল'ব আলু আৰু কবিখিনি সিজিছে নেকি এতিয়াও সিজা নাই আৰু অকণমান সময় সিজালেই হ'ব আকৌ এবাৰ চাই লৈছোঁ গ্ৰেভিটো কিন্তু হৈয়ে গ'ল আৰু এয়া পাচলিখিনিও সিজিলে এতিয়া ইয়াতে দিম অকণমান গৰম মছলা এইখিনি মোৰ হোম মেড গৰম মছলা হয় গতিকে অকণমান দিলে হৈ যায় এতিয়া গেছটো অফ কৰি দুই মিনিটৰ কাৰণে ঢাকি থ'ম এয়া ফুলকবিৰ তৰকাৰী মোৰ ৰন্ধা হৈ গ'ল এতিয়া এটা বাতিলৈ উলিয়াই এনেদৰে আপোনালোকক পৰিৱেশন কৰি দেখুৱাইছোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ আৰু এটা নতুন ৰেচিপিৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ নমস্কাৰ